সো এতিয়া লাষ্ট ব্লগত মই দেখাইছিলোঁ কেক বনোৱা, ওপৰত কিবা এটা ভাৰী বস্তু দিব লাগে, তাতে মই ওলকবি এটা দিলোঁ কি জমনি কাটি। চব পাচলিত আহিলে, চব বাৰ্থডেত পিন্ধিবলৈ কাপোৰ এটা অৰ্ডাৰ দিছিলোঁ, এয়া আহি পালোহি ফ্লিপকাৰ্টৰপৰা। মই কেকৰ আইচিং কাম বাকী থাকিলে সেইটো আমি কৰি দেখাইছোঁ এতিয়া। আগতে চাইছোঁ ভিডিঅ'টো, ভিডিঅ'ৰ মই কেনেকৈ মিলি কেক এটা বনালোঁ, ধুনীয়া কেক এটা আইচিং কেক ফাৰ্ষ্ট টাইম বনাইছোঁ। আশা কৰোঁ আপোনালোকৰ হেল্পফুল হ'ব, বিগিনাৰ্ছবোৰৰ যোনে কেক বনাই ভাল পায়। Happy birthday. Ni ansa pedikata. Happy birthday to you. Happy birthday to me. Happy birthday to your git. Ni aku makan. চ' ওচৰৰ মানুহবোৰকো ৰসগোল্লা আৰু কেক মাতি দিয়া হ'ল, সেইবোৰ দেখাব পাই থাকিলোঁ যিহেতু ব্যস্ত হৈ গৈছিলোঁ। আৰু তেওঁ স্কুলৰ ৰসগোল্লা আৰু কেক লৈ গৈছিলে, মই নেক্সট দিন দি পঠাইছিলোঁ। চকলেটো দিছিলোঁ ল'ৰা ছোৱালীবোৰক, আৰু এতিয়া আমি লাঞ্চ কৰিবলৈ যাম। আমি ওলাই আহিলোঁ না দিদি, আমি এতিয়া পদ্মা প্লাজাত আহিছোঁ চিলাপথাৰত। ফাৰ্ষ্ট টাইম কাৰণে আহিছোঁ, কেতিয়া সোমোৱা নাছিলোঁ। ছোৱালী বাৰ্থডে বুলি সোমালোঁ, চাওঁচোন কেনেকুৱা, ভিতৰত গৈ লওঁ। আমি চিকেন বিৰিয়ানী অৰ্ডাৰ কৰিলোঁ আৰু চিকেন কাৰী আজি খাইছোঁ। ইয়াত ফাৰ্ষ্ট টাইম আহিছোঁ পাটনা প্লাজাত, বাৰ্থডে স্পেচিয়েল। চ' খালোঁ ভালকৈ, খাই ভালেই লাগিছিলে, ভালে বনাইছিলে বিৰিয়ানী। চ' মোৰ কাৰণে ফেভৰেট ড্ৰিংক হৈছে বাদাম ড্ৰিংক, ইয়াত কেচৰো আছে যিহেতু ভাল হয় বহুত হেল্থৰ কাৰণে। এইকেইদিন মই সেইটোৱে খাই আছোঁ, মানে যেতিয়া হওক ক'ৰবাত ওলাই যাওঁ মই সেইটো লওঁৱেই, ভাল লাগিছে খাই। আপোনালোক কোনোবা ভাল পায় যদি কমেণ্ট কৰিব। চ' এতিয়া ৰাতি ডিনাৰৰ বাবে বাই গাহৰি মাংস বনাই আছে কলডিলৰ লগত। আজি মোৰ বাৰ্থডে কাৰণে মই ৰেষ্ট কৰিলোঁ, ভালকৈ বনাব দিলোঁ। আৰু বাৰু এদিনৰ কাৰণে আহিছে, কালি যাবগৈ আৰু। খাবলৈ খুব ভাল হৈছিলে, বাইবত খুব ভাল বনায়। আৰু ইয়াৰ ৰাতিপুৱাৰ কাৰণে কাচকল চিপ্ছৰ নিচিনা ভাজিলোঁ, যিহেতু ৰাতিপুৱাই গ'লগৈ বাই। আৰু ইয়াৰ ডিম কাৰী বনালোঁ। হাজবেণ্ড আৰু মই থাকোঁতে গ'লোঁ বাঘ ষ্টেচনলৈকে। চ' সেয়াই আছিলে আজিৰ মোৰ ব্লগ, আশা কৰোঁ আপোনালোক চাই ভাল পালে। যদি ভাল পালে প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো দবাই দিব। আৰু খুব ভাল ভাল ব্লগ আহি আছে, চ' ষ্টে টিউন্ড গাইজ। থেংক ইউ বা ইমান দূৰৰ পৰা মোৰ বাৰ্থডে কাৰণে আহিবলৈ, আৰু আহি থাকিবা মাজে মাজে, আৰু নেক্সট ব্লগত আকৌ লগ পাম।